মনিকাই সকলোকে আদৰণি জনাইছো আশা কৰো সকলে ভালে আছে আজি মই মোৰ ইয়াৰিংছৰ কালেকচন দেখুৱাম বহুতে ৰিকুৱেষ্ট কৰি আছিল ভিডিঅ'ত লগতে ইনষ্টাগ্ৰামত গতিকে মই ভাবিলো সকলোৰে ৰিকুৱেষ্টটো আজি ৰাখো তেতিয়াহলে বলো গুটেখিনি দেখুৱাটো সম্ভৱ নহব প্ৰথম যেটো এটা মই ভিডিঅ' ক্লিপ দিম হেইটোত কিছু কিছু দেখুৱাই দিম আৰু তাৰ পিছত এনেকুৱা কৈ হাতত লৈ মই আপোনালোকক কিছুহে দেখুৱাব পাৰিম নহলে ভিডিঅ'টো বহুত দীঘলীয়া হৈ যাব তেতিয়াহলে চাওকচোন বহুত বেছি একো কালেকচন নাই তথাপিতো শুটিংৰ কাৰণে কিনিবলগীয়া হয় মাজে মাজে হেই গতিকে দুই এযোৰ কিনা যায় এযোৰ বহুত মৰম লগা হয় তাৰ পিছত এযোৰ আছিলে ইয়াৰে পিছত কেইদিনমান আগতে কিনিছিলো গানৰ কাৰণে আন এযোৰ আপোনালোকে দেখিব পাৰিছেনে নাই ভালদৰে মই গম পোৱা নাই আসলে কেমেৰাটো লেন্সখন প্ৰাইম লেন্স হয় হেই গতিকে অকনমান দূৰত ৰাখি দেখুৱাব লগা হৈছে তাৰ পিছত মোৰ বহুত মৰম লগা লগতে মই বহুত পিন্ধিছো এইযোৰ ঝুমকা তাৰ পিছত আৰু এযোৰ মোৰ মৰম লগা কাণফুলি এযোৰ তাৰ পিছত এয়া কেতিয়াবা পেন্টৰ লগত বা কুৰ্তি লগত পিন্ধা যায় এইযোৰ গোল্ডেনত ৰেড কাম কৰা আছে পাথৰ এইযোৰ ভালে লাগে শাৰীৰ লগত পিন্ধিলে খুবেই ধুনীয়া লাগে তাৰ পিছত এইযোৰ সিম্পল আৰু মই হাতেৰে বনোৱা কেইযোৰটো আপোনালোকক দেখুৱাইছিলোৱে আন এটা ভিডিঅ'ত তাৰে ভিতৰৰ এযোৰ খুবেই মৰম লগা কাণফুলি হাতেৰে মই বনাইছিলো আৰু এযোৰ আছে সেইবিলাক আৰু নেদেখুৱাও আজি বেছি হাতেৰে বনোৱা বিলাক তথাপিতো তাৰে মাজৰে এই দুযোৰ দেখুৱাইছো ইয়াৰে এপাত আৰু এপাত বিচাৰি পোৱা নাই এই এযোৰ অকনমান ডাঙৰ বিলাক দেখুৱাইছো আসলে মই আগতে ডাঙৰ কাণফুলি কিনা নাছিলো কেতিয়াবা প্ৰয়োজন হলেহে কিনো মই সৰু সৰু কাণফুলি পিন্ধি বেছি ভাল পাইছিলো এই গতিকে ডাঙৰ কাণফুলিৰ বেছি কালেকচন নাই যি কেইযোৰ আছে মই আপোনালোকক সেই কেইযোৰে দেখুৱাই দিছো মই আসলে এনেকুৱা সৰু সৰু ধৰণৰে পিন্ধো মোৰ আসলে কাণফুলি কিনাৰ এটা টাইম বুলি কবলৈ গলে যেতিয়া ৰাখ আহে প্ৰত্যেকবাৰ ৰাখত পাঠশালাত বা হাউলিত কিনা হয় বেছিকৈ কিনো তেতিয়া 4-5 যোৰ মান একেলগে কিনো তাৰে পিছত যেতিয়া যেনেকুৱা ধৰণৰ কাপোৰৰ লগত প্ৰয়োজন হয় শুটিংত তেতিয়াহে কিনো বাকি মই কিন্তু বেছিকৈ কাণফুলি ৰাখতে কিনো सेम হোয়াইটত তাৰ পিছত এয়া এইটো গোল্ডেন ৰেড হোয়াইট গুটেখিনি আছে এনেকুৱা সৰু সৰু বিলাক মই বেছিকৈ কিনো আসলতে এনেকুৱা ব্লুৰ কালেকচন অকনমান বেছি মোৰ ব্লু কালাৰ থাকিলে মই বেছি ভাল পাওঁ এইখিনি আছিল আৰু বাকি ইয়াতে অকনমান আছে সৰু ইয়াতে এইবিলাক তো গুটেখিনি বাৰু দেখুৱা সম্ভৱ নহয় পিছত কেতিয়াবা যদি আকৌ সময় পাওঁ তেতিয়া দেখুৱা যদি ভাল পালে বা কোনযোৰ ভাল পালে আপোনালোকে জনাব আৰু এতিয়া আপোনালোকক মই বনোৱা সিম্পল মটৰৰ ৰেচিপি এটা আগবঢ়াম
তেনেকুৱাকৈতো প্ৰায় ঘৰত খায় সকলোৱে তথাপিতো মই যেহেতু বনালোঁ আপোনালোকৰ লগত শ্বেয়াৰো কৰিছোঁ অকল কাণফুলিখিনি দেখুৱাই মই ভিডিঅ'টো সামৰিব খোজা নাই ৰেচিপিটোও দেখুৱাইছোঁ গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিব যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পলক তেতিয়াহ'লে এতিয়া আপোনালোকক মোবাইলৰ কেমেৰাৰে দেখুৱাইছোঁ যিকেইযোৰ আপোনালোকক দেখুৱাব নোৱাৰিলোঁ এইকেইযোৰ এনেকুৱাকৈ দেখুৱাই দিছোঁ Till I get up, time is barely on our side. I don't wanna waste what's left. এতিয়া এটা অতি সহজ ৰেচিপি আজি বনাবলৈ ওলাইছোঁ তাৰ কাৰণে প্ৰথমতে কেৰাহীত মই তেল দি লৈছোঁ তেলখিনি গৰম হোৱাৰ পিছত ইয়াতে আগতে বইল কৰি থোৱা আলুখিনি দি লৈছোঁ সেইখিনি ভাজি ল'ম মিডিয়াম হিচাপত টুকুৰা কৰি লৈছোঁ আৰু আলুখিনি মই বইল কৰোঁতেও বহুত বেছি সিজালৈকে ৰোৱা নাই 90% মান সিজাৰ পিছতে এইখিনি পানীৰ পৰা উলিয়াই লৈ এনেকুৱাকৈ ভাজি লৈছোঁ আপোনালোকে আলুখিনি নাভাজাকৈও তেনেকুৱাকৈ বনাব পাৰে কিন্তু মই ভাজি ল'লোঁ এতিয়া অকণমান ৰঙচুৱা পৰালৈকে এইখিনি লৰাই থাকিম 3-4 মিনিটমান সময় আৰু তাৰ পিছত তেলৰ পৰা এইখিনি উলিয়াই ল'ম এতিয়া সেই একেখিনি তেলতে অকণমান ডালচেনি ইলাচি লং এনেকুৱাকৈ দি লৈছোঁ লগতে এটা পিঁয়াজ মিহিকৈ কাটি লৈছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ পিঁয়াজখিনি অকণমান ৰঙচুৱা পৰালৈকে ভাজি ল'ম ইয়াৰ পিছত আদা নহৰু পেষ্ট এচামুচ লৈছিলোঁ সেইখিনি দিও কিছু সময় ভাজি লৈছোঁ এতিয়া দি দিছোঁ ইয়াতে বিলাহী মিহিকৈ কাটি লোৱা এটা ডাঙৰ বিলাহী প্ৰতিটো ৰেচিপিত কোৱাৰ নিচিনাকৈ মই আকৌ কৈছোঁ বিলাহী দিয়াৰ পিছত অকণমান নিমখ দিছোঁ বিলাহীখিনি কিছু সময় ভাজি লোৱাৰ পিছত বাকলি গুচাই ধুই লোৱা মটৰ একাপ ইয়াতে দি ল'লোঁ যিহেতু এতিয়াৰ মটৰবিলাক কোমল নহয় অকণমান পুৰত হয় সেই গতিকে কিছু সময় আমি এইখিনি ভাজিব লাগিব সিজোতে অকণমান টাইম লাগে অকণমান হালধিৰ গুড়ি দি লৈছোঁ আৰু ইয়াতে জিৰা গুড়িও দিম অকণমান তাৰ পিছত ঢাকনি দি কম জুইত এইখিনি মটৰখিনি কিছু সিজালৈকে মই এনেকুৱাকৈ ৰাখি দিছোঁ তাৰ পিছত ইয়াতে ভাজি থোৱা আলুখিনি দি লৈছোঁ এইখিনি দিয়াৰ পিছতো মই 2 মিনিটমান সময় গোটেইখিনি লৰাই ভাজি ল'ম আৰু ইয়াৰ পিছত হাই ফ্লেমত ৰাখি আপোনাৰ নিজৰ হিচাপত পানী দি ল'ব মই বহুত বেছি থুপথুপীয়া নকৰোঁ অকণমান জোল হিচাপৰে কৰিম সেই গতিকে পানী অকণমান সৰহকৈ দিছোঁ প্ৰয়োজন অনুসৰি নিমখো দি ল'ব আৰু তাৰ পিছত মই যেতিয়া আলুখিনি বইল কৰিছিলোঁ 20% মান আলু ৰাখি থৈ দিছিলোঁ সেইখিনি পিটিকি লৈছোঁ যাতে এইখিনি অকণমান গাঢ় হয় আৰু সেইকাৰণে পিটিকি থোৱা আলুখিনি পিছত দি দিছোঁ এতিয়া মিডিয়াম ফ্লেমতে মই এইখিনি 5 মিনিটমান সময়ৰ কাৰণে ৰাখি দিছোঁ ভালদৰে যেতিয়া 5 মিনিটমান সময় উতলিব তাৰ পিছত অকণমান কচুৰি মেথি দি দিব আৰু যদি কচুৰি মেথি নাথাকে ধনিয়াও দিব পাৰে তেনেকুৱাকৈ নাইবা গৰম মছলাৰ গুড়ি অকণমান দিব পাৰে আৰু অকণমান আপুনি চাই ল'ব মটৰখিনি যদি ভালদৰে সিজি গ'ল তাৰ পিছত গেছ ষ্টভ অফ কৰি গৰমে গৰমে ৰুটিৰ লগত বা ভাতৰ লগত পৰিৱেশন কৰিব পাৰে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে গতিকে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব পুনৰ লগ পাম আন এটি নতুন ভিডিঅ'ৰ সৈতে আজিলৈ আহিছোঁ ধন্যবাদ